আপোনালোকে দেখিবলৈ পাইছে সমগ্র অসমত এতিয়া স্তব্ধ হৈ পৰিছে, সমগ্র অসম স্তব্ধ হৈ পৰিছে, চৌপাশে স্তব্ধ হৈ পৰিছে, ৰাজপথত কোনো ধৰণৰ গাড়ী মটৰ নচলা হৈ পৰিছে, অচল হৈ পৰিছে। এয়া আমাৰ ঘাইগাঁও পৰিৱেশ দেখুৱাইছে। আমাৰ ঘাইগাঁওটো এনেধৰণে গাড়ী মটৰবিলাক ৰখি আছে, ড্ৰাইভাৰসকলে গাড়ী চলাবলৈ এৰি দিছে, গাড়ী নচলোৱাকৈ ৰৈ আছে, বন্ধ কৰিছে, আজি কৰ্মবিৰতি ৰাখিছে। আচলতে ক'বলৈ গ'লে কৰ্মবিৰতি ৰাখিছে। এয়া আমাৰ ঘাইগাঁও অঞ্চল, আমাৰ ঘাইগাঁও অঞ্চলত যি সংস্থা আছে, পৰিবহণ সংস্থা আছে, সেই পৰিবহণ সংস্থাই আজি কৰ্মবিৰতি ৰাখিছে, কোনো ধৰণৰ পৰিবহণ চলোৱা নাই। আৰু মই দেখুৱাবলৈ যাম, এয়া আমাৰ ঘাইগাঁও অঞ্চলৰ যি পৰিবহণ সংস্থা, ঘাইগাঁও অঞ্চলৰ যি অৱস্থা, আজি স্তব্ধ অৱস্থা। এই স্তব্ধ অৱস্থাটো মই দেখুৱালোঁ, আৰু মই সিফালে দেখুৱাম আমাৰ যি এই ঘাইগাঁও অঞ্চলৰে যিটো দফলাগড় নেনো মেজিক সন্থা বুলি, ঘাইগাঁও দফলাগড় নেনো মেজিক সন্থা বুলি যি এটা সন্থা আছে, সেই সন্থাটো মই দেখুৱাবলৈ চেষ্টা কৰিম। ঘাইগাঁও দফলাগড় নেনো মেজিক সন্থাত উপস্থিত আছোঁ। আমাৰ দফলাগড় ঘাইগাঁও যিটো নেনো মেজিক সন্থা আছে, এই সন্থাটোৱে আজি প্ৰতিবাদ সাব্যস্ত কৰিছে। কেন্দ্ৰীয় চৰকাৰে যি আইন জাপি দিছে ড্ৰাইভাৰসকলৰ ওপৰত, সেই আইনখনৰ বিৰোধিতা কৰি আজি নেনো সন্থা, ঘাইগাঁও দফলাগড় নেনো মেজিক সন্থাৰ সমস্ত শ্ৰমিকে আজি প্ৰতিবাদ সাব্যস্ত কৰিছে। এনেধৰণে আজি গাড়ী মটৰ নচলাই এনেধৰণে বহি আছে। দেখুৱাই দিয়ক অলপ, আমি দেখিবলৈ পাইছে প্ৰতিখন গাড়ী ইয়াতে ৰখি আছে, আৰু এই কাৰ্য কৰিবলৈ আগবাঢ়ি আহিছে কি কাৰণত, আজি সদৌ অসম যি পৰিবহণ সন্থা আছে, পৰিবহণ সন্থা আহ্বান মৰ্মে আজি আমাৰ ঘাইগাঁও দফলাগড় নেনো মেজিক সন্থায়ো এই প্ৰতিবাদ সাব্যস্ত কৰিছে যে কেন্দ্ৰ চৰকাৰে এই আইনখন আজিৰ ভিতৰত উঠাই ল'ব লাগে। এনেকৈ মোৰ পাছফালে মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ, এনেকৈ প্ৰতিজন ড্ৰাইভাৰ এনেকৈ বহি আছে। এইটো অফিচ ঘৰ হয়, আমাৰ ঘাইগাঁও নেনো মেজিক সন্থাৰ অফিচ ঘৰ হয়, কাৰ্যালয় হয়। এই কাৰ্যালয়তে ড্ৰাইভাৰসকল এনেকৈ বহি আছে, কৰ্মবিৰতি পালন কৰিছে, আজি কোনো ধৰণৰ গাড়ী নচলাওঁ বুলি তেওঁলোকে প্ৰতিবাদ কৰিছে। মই তাৰে অকণমান দৃশ্য দেখুৱাবলৈ লৈছোঁ। এয়া মোৰ পাছফালে এয়া ড্ৰাইভাৰসকল, আমাৰ নেনো মেজিক সন্থাৰ ড্ৰাইভাৰসকল, তেওঁলোকেও আজি সদৌ অসম পৰিবহণ সন্থা আহ্বান মৰ্মে কৰ্মবিৰতি ৰাখিছে। কিবা ক'বা নেকি তোমালোকৰ ফালৰ পৰা, কিয় আজি গাড়ী নচলোৱা কৈ দিবা নেকি ৰাইজক এবাৰ কৈ দিয়া? আমি এটাই কথা ক'ম, চৰকাৰে যিখন আইন বনাইছে সেই আইনখন সম্পূৰ্ণভাৱে বাতিল কৰিব লাগে, আৰু বাতিল নকৰালৈকে আমি সকলো ড্ৰাইভাৰ সন্থাই আমি এনেকৈয়ে প্ৰতিবাদ কৰি যাওঁ। আপোনালোকে এতিয়া সমগ্ৰ অসমৰ লগতে আমাৰ ঘাইগাঁৱৰ যি পৰিস্থিতি, সেই পৰিস্থিতিটো দেখা পালে আমাৰ ঘাইগাঁও এতিয়া স্তব্ধ হৈ পৰিছে, কাৰণ সদৌ অসম পৰিবহণ সন্থাৰ আহ্বান মৰ্মে যি পৰিবহণ চালকসকলে, শ্ৰমিকসকলে আজি প্ৰতিবাদ সাব্যস্ত কৰিছে, চকা বন্ধ সাব্যস্ত কৰিছিলে, ঘোষণা কৰিছিলে, তাৰ প্ৰতিবাদত আজি আমাৰ ঘাইগাঁও দফলাগড় নেনো মেজিক সন্থায়ো প্ৰতিবাদ সাব্যস্ত কৰিলে। আৰু তাকে মই অকণমান ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখুৱালোঁ। জয় আই অসম, বন্দে মাতৰম।